অনলাইন ক্লাছত উপস্থিত থকা মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ সপ্তম শ্ৰেণী বিজ্ঞান বিষয়ৰ পাঠ তিন আহৰ পৰা কাপৰলৈ এই পাঠৰ সম্পৰ্কে আলোচনা কৰিবলৈ প্ৰয়াস কৰিছোঁ। অলপ মনোযোগেৰে শুনিবলৈ যত্ন কৰিবা। এতিয়া আলোচনা কৰিম লেটাৰ পৰা পাঠটোলৈ। পাঠ উৎপাদনৰ কাৰণে চকৰি পালন কৰা হয় আৰু লেটা গুটিবোৰ পাঠ সূতাৰ কাৰণে সংগ্ৰহ কৰা হয়। পাঠপলু পালন কেনেকৈ পাটপলু পালন কৰা হয় তাৰ বিষয়ে এতিয়া আলোচনা কৰিম। এজনী মাইকী পাটপলু চকৰিয়ে একে সময়তে শতাধিক কণী পাৰে। এজনী মাইকী পাটপলু চকৰিয়ে তাৰমানে এটা সময়তে বহুত মানে শতাধিক মানে 100তকৈও বেছি কণী পাৰে। এই কণীবোৰ সাৱধানেৰে কাপোৰ আৰু কাগজৰ পাটিত সংৰক্ষণ কৰা হয় আৰু পলু পোহা খেতিয়কক এইবোৰ বিক্ৰী কৰা হয়। আৰু এইবোৰ খেতিয়ক তাৰমানে যিবোৰ পলু পোহে মানে পালন কৰে সিহঁতৰ ওচৰত সেইবোৰ খেতিয়কৰ ওচৰত বিক্ৰী কৰা হয়। খেতিয়কে কণীবোৰ স্বাস্থ্যসন্মতভাৱে প্ৰয়োজনীয় উষ্ণতা আৰু আৰ্দ্ৰতাত ৰাখে আৰু খেতিয়কে এই কণীবোৰ স্বাস্থ্যসন্মতভাৱে উষ্ণতা আৰু আৰ্দ্ৰতাত ৰাখে। কণী ফুটি পোৱালি ওলাবলৈ কণীবোৰ অনুকূল উষ্ণতাত ৰখা হয় আৰু এইবোৰ যাতে পোৱালি জগাবলৈ যি উষ্ণতা লাগে সেই উষ্ণতা হিচাপে ৰখা হয়। যেতিয়া নুনি গছত সতেজ পাত থাকে, যেতিয়া নুনি গছত পাতবোৰ সতেজ হৈ থাকে তেতিয়া এই কামখিনি কৰা হয় আৰু তেতিয়াহে এই কামখিনি কৰা হয়। কেটাৰপিলাৰ বা পাত পলু বুলি কোৱা এই পলু পোৱালিবোৰে দিনে ৰাতিয়ে পাত ভক্ষণ কৰি এটা বৃহৎ আকাৰলৈ পৰিণত হয়। কেটাৰপিলাৰ বা পাত পলু বুলি কোৱা এই পলু পোৱালিবোৰে দিনে ৰাতিয়ে এই পাতবোৰ ভক্ষণ কৰে আৰু এটা সময়ত বৃহৎ মানে ডাঙৰ হৈ পৰে। পাটপলুৰ পোৱালিবোৰ পৰিষ্কাৰ বাঁহৰ ডলাত নুনি গছৰ পাতৰ সৈতে একেলগে ৰখা হয় আৰু পাটপলুবোৰক সিহঁতৰ পোৱালিবোৰক বাঁহৰ ডলাত নুনি গছৰ পাতৰ সৈতে একেলগে ৰখা হয়। বিশ বা ত্ৰিছ দিনৰ পাছত পলুবোৰে খাবলৈ বন্ধ কৰে আৰু 20-30 দিন পিছত পলুবোৰে নিজে নিজেকৈ খোৱাটো বন্ধ কৰে আৰু বাঁহৰ ডলাখনৰ খাজবোৰত লেটা গুটি তৈয়াৰ কৰে আৰু বাঁহৰ যিটো ডলাত দিয়া হয় এইবোৰ যিটো খাজ খাজ কৰি দিয়া হয় তাতহে এই লেটা গুটিটো তাৰমানে সৃষ্টি কৰে। এই লেটাবোৰ লাগি থাকিবলৈ সৰু ৰেক বা বাঁহ কিছুমান দিয়া হয় আৰু এইবোৰ যাতে ওলমি থকাৰ কাৰণে ৰেক বা বাঁহৰ কিছুমান তেনেকুৱা বনাই দিয়া হয়। এই পলুবোৰে লেটা বনায় যাৰ ভিতৰৰ অংশত পাত চকৰি বৃদ্ধি ঘটে আৰু তাৰ পৰাই এই পলুবোৰে লেটা বনায় আৰু বংশৰ বৃদ্ধি কৰে। তে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি এইখিনিতে পাঠ আলোচনা ৰাখিলোঁ আৰু লগতে এই পাঠেৰে 9 নম্বৰ প্ৰশ্ন উত্তৰটো লিখি দি অহা ভিডিঅ'ত লিখি দিবলৈ যত্ন কৰিম। আৰু আজি সকলোৰে সুস্বাস্থ্য কামনা কৰি পাঠৰ আলোচনা ইয়াতে সামৰণি মাৰিলোঁ।